বন্ধুসকল আমাৰ যিটো নেকি হাৰ্ভেষ্টাৰ আমাৰ osoka মিনি হাৰ্ভেষ্টাৰ চাব পাৰে এইটো ইয়াৰ যিডাল থ্ৰেছিং বেল নেকি বেলডাল বেয়া হ'ল আৰু আমি কেনেকৈ লগাই আপোনালোকক দেখাম আৰু বেলডালৰ সাইজ কিমান কি এইবিলাক আমি সব আপোনালোকক ক'ম ঠিক আছে আমাৰ এই মেচিনটো হৈছে কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজি হয় দেখাম মই আপোনালোকক বেছি ডাঠ হৈ গ'ল নেখালে কি হ'ব নেখালেচোন বেলডাল ঘৰত ধান বান্ধি থৈছে তাৰমানে এতিয়া মই বলয় আনিছোঁ হেৰি কৰি পেলাই কি নচলে এটা পৰীক্ষা আছে 123 হে 123 123টো সেইটো হৈ যাব তাৰমানে আপুনি চব লগাই চাওক 120 to 23 লাগে তাক এডালে আনিছে নেকি নহয় না চাইজ 123 এনেকুৱা থাকে কিমান আছে চাইজ 150 ঢিলা কৰিব নোৱাৰিম দাদা অলপ অলপ Ano gumamit mo? Guminira kasi ko yung tama yung pay kinda.